Yes Money আপুনিও ধন জমা রাখে নেকি তেনতে সাবধান Yes Money ডিজিটালে নমনি করিলে বহুতৰ ঘটনা স্থান আকৌ এবাৰ মাজুলি পুনৰ মাজুলি আৰক্ষীৰ জালত পৰিল ভুয়া বিত্তীয় প্ৰতিষ্ঠানৰ CEO এইজন বনমালী হাজৰিকা Yes Money ডিজিটাল নামৰ ভুয়া বিত্তীয় প্ৰতিষ্ঠানৰ CEO তেওঁ এই ভুয়া বিত্তীয় প্ৰতিষ্ঠানটোৰ জৰিয়তে শতাধিক লোকৰ পৰা ধন সংগ্ৰহ কৰিছিল পিছে অৱহেখত গৰমৰ আৰক্ষীৰ জালত পৰিল বনমালী হাজৰিকা Yes Money ডিজিটালৰ 62টা একাউণ্ট জব্দ কৰিছে আৰক্ষীয়ে যেহেতুকে এইটো কোনো লিগেলিটি নাই আমি দেখিলো যে এইটো আৰম্ভ কৰিছেহে কিন্তু এইটো যদি বেছি দিন হিপাই দিগদাৰ হ'ব গতিকে আমি থানাৰ পৰা নিজাববীয়া কৈ তেওঁলোকৰ অফিচত গৈ কাগজ পাতি বিচৰাত তেওঁলোকে আমাক একো ভেলিড ডকুমেন্টস দিব নোৱাৰিলে কিন্তু তেতিয়া গৈ গম পালো যে তেওঁলোকে অলৰেডি প্ৰায় 62 জনমান মানুহৰ একাউণ্ট অলৰেডি খুলিছে আৰু তেওঁলোকৰ পৰা ডিপোজিট লৈ আছে তো এই ক্ষেত্ৰত আমি তেওঁলোকৰ যোনটো মানে সো কল CEO বনমালী হাজৰিকা বুলি এজন মানুহে খোলা বুলি গম পাওঁ তেখেতক আমি মাটি পঠিয়াইছিলো যদিও তেখেত আমাৰ ইয়াত নাহি তেখেত ওলুদা মানে পলাবহে বিচাৰিছিল কিন্তু আমি তেওঁক ট্ৰেক কৰি আমি গোগামুখত তেওঁক ধৰিবলৈ সক্ষম হওঁ উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও কেইবাটাও ভুৱা বিত্তীয় প্ৰতিষ্ঠানে জাল পেলাইছিল মাজুলী আনহাতে পূৰ্বেও একেই কাণ্ডত গুৱাহাটীত আটক হৈছিল বনমালী মাজুলীৰ পৰা জ্যোতিষ কুমাৰ তামলী ৰিপৰ্ট প্ৰাগ নিউজ